বিশাল ফুকন চুমি বৰা স্বপ্নীল তাৰ্কিক আৰু কোন কোন সেয়া তালিকাত নাম আহি আছে তালিকাখন দীঘলীয়া হব এই তালিকাত চুমি বৰাই কাৰকাৰ ওচৰলৈ নিছিল বিশাল ফুকনত বিশাল ফুকন কোন বুলি আপোনাক এতিয়া বুজোৱাৰ প্ৰয়োজন নাই আপুনি যদি ছচিয়েল মিডিয়াত স্ক্ৰল কৰে ফেচবুকত যদি স্ক্ৰল কৰে তেনেহলে আপুনি আগফালেও দেখিব বিশাল আৰু চুমি পিছফালেও দেখিব বিশাল আৰু চুমি মুঠৰ ওপৰত বিশাল আৰু চুমিয়ে এতিয়া কেৱল ফেচবুকতেই নহয় সামাজিক মাধ্যমৰ প্ৰতিটো ক্ষেত্ৰতেই এতিয়া তেওঁলোককেই দেখিবলৈ পাব প্ৰতিটো প্লেটফৰ্মত তেওঁলোকৰে নাম দেখিবলৈ পাব প্ৰবঞ্চনাৰ এনেকুৱা এখন জাল পেলালে যে এইকেইটা দিনত অসমত সকলো বিষয় নাইকিয়া হৈ গ'ল কেৱল থাকি গ'ল বিশাল ফুকন আৰু চুমি পৰা থাকি গ'ল ৰাজস্থানৰ উদয়পুৰৰ সেই বিয়াখন থাকি গ'ল তাৰ্কিক আৰু চুমিৰ বিয়াৰ বহু কাহিনী থাকি গ'ল চুমিয়ে জন্মদিনত পোৱা উপহাৰ থাকি গ'ল ডুবাই ট্ৰিপত বিশাল আৰু আদিত্যম শইকীয়াৰ সৈতে যোৱা কথাবোৰ থাকি গ'ল সেইখিনি কথা অভিনেতা অভিনেত্ৰী কোনে কোনে টকা ইনভেষ্ট কৰিছিল চুমিৰ প্ৰৰোচনাত কিন্তু কোনেও এতিয়া ক'ব নোৱাৰে এইবাবেই সকলো বিপদত পৰিছে একাংশই ভাবিছে চুমি বৰাক বিপদত নেপেলাওঁ আন একাংশই ভাবিছে বিপদত পৰিলেও পৰক মুখ খুলি দিম এনেকুৱা ধৰণৰ পৰিস্থিতিৰ মাজতে শেহতীয়াভাৱে চৰ্চা লৈ আহিছে জিম ইনষ্ট্ৰাক্টৰ কিমান টকা দিছিল চুমি বৰাই প্ৰথমতে ওলাইছিল যে বিশাল ফুকনে ইনষ্ট্ৰাক্টৰক টকা দিছিল চুমি বৰাৰ বাবে বিশাল ফুকন এনেকুৱা এজন ভায়েক এনেকুৱা এজন ভায়েক যিজন ভায়েকৰ টকা ইমানেই বেছি যিজন ভায়েকৰ টকা ইমানেই বেছি সেয়া ভাষাৰে প্ৰকাশ কৰাটো টান তেওঁলোকৰ টকাৰ হিচাপ উলিয়াবলৈ আৰক্ষীয়ে এতিয়ালৈকে সম্পূৰ্ণৰূপে সক্ষম হোৱা নাই এইবাবে যে ক'ত ক'ত টকা লগাইছে তাৰ সন্দৰ্ভত সেই সন্দৰ্ভত সোধা পোছা অব্যাহত আছে আমি উল্লেখ কৰিব বিচাৰিছো যে চুমি বৰাৰ যি কাহিনী চুমি বৰাৰ যি প্ৰবঞ্চনাৰ জাল বিশাল ফুকনৰ যি প্ৰবঞ্চনাৰ জাল স্বপ্ন নীলহতৰ যি কাহিনী একাংশ ইউটিউবাৰে যেনেদৰে সি প্ৰমোচন কৰিবলৈ তেওঁলোকে টকা লৈ কেনেদৰে লাখ টকা লৈ প্ৰমোচন কৰাৰ নামত সাধাৰণ জনতাক টুপি পিন্ধাইছিল আভুৱা ভাৰিছিল এইবোৰ কথাই কিন্তু সকলোকে ভাবিবলৈ বাধ্য কৰিছে এই ক্ষেত্ৰত অসম চৰকাৰে ব্যৱস্থা লব এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ব্যৱস্থা লব এই ক্ষেত্ৰত অসম আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব কিন্তু এই প্ৰবঞ্চনাৰ জাল পেলোৱা এইসকল আকৌ সোনকালে ওলাই আহিব পাৰিব নেকি যদি ওলাই আহে আকৌ গামোচা পিন্ধাই আদৰণি জনোৱা হব নেকি আকৌ যদি গামোচা পিন্ধাই এখন ডাঙৰ মঞ্চত তেওঁলোকক বহোৱা হয় তেনেহলে আকৌ এদিন প্ৰবঞ্চনা কৰিব নেকি সহজ সৰল অসমীয়া মানুহখিনিৰ এইবোৰ প্ৰশ্ন উত্থাপন হৈছে এইবাবেই যে চুমি বৰা বিশাল ফুকনতৰ দৰে একাংশই এতিয়া এনেকুৱা জাল পাতিবলৈ আৰম্ভ কৰিলে নিজৰ লাভ বিলাহৰ বাবে ডুবাইত গৈ যেতিয়া লাখ টকা এৰাতিত খৰচ কৰি থাকিবলগীয়া হোটেলত তেওঁলোকে থাকি পৰৱৰ্তী সময়ত সেই স্থানৰ পৰা উভতি আহি কেনেদৰে নিজৰ লাভ বিলাহেৰে জীৱন যাপন কৰিছে

ওৱান ছেভেন জাবোৰ নাইন জিৰ' নম্বৰত